নমস্কাৰ, আজি ইকনমিক্সৰ ক্লাছ ইলেভেনৰ এটা কুৱেশ্যনটো হৈছে ব্যষ্টিবাদী অৰ্থনীতি আৰু সমষ্টিবাদী অৰ্থনীতিৰ মাজত থকা পাৰ্থক্যসমূহ আলোচনা কৰা। আনচাৰটো এনেধৰণৰ, ব্যষ্টিবাদী অৰ্থনীতি আৰু সমষ্টিবাদী অৰ্থনীতি হৈছে অৰ্থনীতিৰ দুটা ভাগ। আৰু অৰ্থনীতি মানে কি আমি সকলোৱে জানো, অৰ্থনীতিত কি কৰা হয়, য'ত এখন দেশৰ বা এটা অঞ্চলৰ দ্ৰব্য সেৱাৰ উৎপাদন, যোগান, বিনিময়, বিতৰণ, ভোগৰ আলোচনা, এই গোটেই আৰ্থিক দিশটোৰ বিষয়ে আলোচনা কৰা ভাগটোৱে হৈছে অৰ্থনীতি। আৰু এই অৰ্থনীতিৰে দুটা ভাগ হৈছে ব্যষ্টিবাদী অৰ্থনীতি আৰু সমষ্টিবাদী অৰ্থনীতি। এই দুয়োটা ভাগৰ পাৰ্থক্যসমূহ এনেধৰণৰ, ব্যষ্টিবাদী অৰ্থনীতিয়ে ব্যক্তি, গোট বা এটা ক্ষুদ্ৰ শ্ৰেণীৰ অৰ্থনৈতিক আচৰণসমূহ অধ্যয়ন কৰে। তাৰমানে ব্যষ্টিবাদী অৰ্থনীতি মানে হৈছে ব্যক্তিবাদী, তাৰমানে বস্তুটো কনচেপ্টটো অকণমান ঠেক, যেনেকৈ এটা নিৰ্দিষ্ট গোট বা এটা সৰু শ্ৰেণীৰ অৰ্থনৈতিক আচৰণসমূহ অধ্যয়ন কৰে। তাৰমানে ধৰি লোৱা হওক, ব্যষ্টিবাদী অৰ্থনীতিয়ে কোনোবা ব্যক্তিগত মানুহৰ ব্যৱসায়ৰ ভিত্তিক কিছুমান বস্তু আলোচনা কৰিছে বা কেইজনমান মানুহৰ ব্যৱসায়ৰ ভিত্তিক কিছুমান বস্তু অধ্যয়ন কৰিছে। তেওঁ সেই ব্যৱসায়ীৰ যিবিলাক যোগান, বিনিময়, বিতৰণ, উৎপাদন, সেৱাৰ যি উৎপাদন, সেইবিলাকৰ সমূহ বিষয়ে আলোচনা কৰিছে, সেইটোৱে হৈছে ব্যষ্টিবাদী অৰ্থনীতি। কিন্তু সমষ্টিবাদী অৰ্থনীতিয়ে সমাজৰ সমষ্টিগত অৰ্থনৈতিক বিষয়সমূহ আলোচনা কৰে, তাৰমানে সামূহিক এখন সমাজৰ, এখন ৰাষ্ট্ৰৰ, এখন দেশৰ যি গোটেই অৰ্থনৈতিক যিখিনি আলোচনা, এখন দেশৰ বা এটা ডাঙৰ অঞ্চলৰ যি দ্ৰব্য সেৱাৰ উৎপাদন, যোগান, বিনিময়ৰ যিবিলাক আলোচনা, সেই সামূহিকভাৱে মানে বহল অৰ্থত যিটো আলোচনা কৰে, সেইটো হৈছে সমষ্টিবাদী অৰ্থনীতি। চাহিদাৰ দিশৰ পৰা ব্যষ্টিবাদী অৰ্থনীতিৰ উদ্দেশ্য হ'ল উপভোক্তা তৃপ্তি বা সন্তুষ্টি। চাহিদা মানে আমি বুজি পাওঁ, চাহিদা মানে হৈছে ধৰি লোৱা হওক বজাৰত যিকোনো এটা সামগ্ৰীৰ চাহিদা। চাহিদা মানে সেই বস্তুটোৰ প্ৰতি গ্ৰাহক তেওঁলোকৰ প্ৰয়োজন কি বা তেওঁলোকৰ সেই দামটোৰ প্ৰতি তেওঁলোকে দাম মূল্যটো কেনেধৰণৰ দিছে, সেই বস্তুটোৱে হৈছে চাহিদা। কেনেকৈ মানে সামগ্ৰীটো বজাৰত তেওঁৰ ডিমাণ্ডটো কেনেধৰণৰ, সেইটোৱে চাহিদা। গতিকে চাহিদাৰ দিশৰ পৰা ব্যষ্টিবাদী অৰ্থনীতিৰ উদ্দেশ্য হ'ল উপভোক্তাৰ তৃপ্তি বা সন্তুষ্টি। মানে ব্যষ্টিবাদী অৰ্থনীতি বা ব্যক্তিবাদী অৰ্থনীতি কি কৰা হয়, যে উপভোক্তাৰ তৃপ্তি বা সন্তুষ্টি উদ্দেশ্য কৰা হয়। তাৰমানে এজন ব্যক্তিগত ব্যৱসায়ে কি কৰিব, যে তেওঁ সদায় যদি এজন ব্যৱসায়ীয়ে কাপোৰতে ব্যৱসায় কৰিছে, গতিকে তেওঁ কি কৰিব, সদায় তেওঁৰ চিন্তাটো কি থাকিব, উদ্দেশ্য থাকিব যে তেওঁ কাষ্টমাৰে বা তেওঁ উপভোক্তাই কি বিচাৰিছে, তেওঁ সন্তুষ্টি উপভোক্তাৰ নীডছটো কি বা চাহিদাটো কি, সেইটো বস্তু কি কৰে, ব্যক্তিবাদী অৰ্থনীতিয়ে আলোচনা কৰে। আনহাতে সমষ্টিবাদী অৰ্থনীতিৰ উদ্দেশ্য হ'ল দেশ এখনৰ অৰ্থনৈতিক ভাৰসাম্য বজাই ৰখা আৰু ইয়াৰ বাবে নীতি নিৰ্ধাৰণ কৰাৰ পন্থা আলোচনা কৰা। আমি সকলোৱে জানো যে কি হয়, এখন দেশৰ অৰ্থনীতিৰ এটা ভাগ থাকে য'ত সেই দেশখনৰ গোটেই সেৱা উৎপাদন হওক, আৰ্থিক দিশবিলাক হওক, বিনিময়, বিতৰণ, ভোগৰ, এই গোটেই সামূহিক বস্তুখিনি আলোচনা কৰে। আৰু সমষ্টিবাদী অৰ্থনীতি কি হয়, গোটেই এখন দেশৰ অৰ্থনৈতিক ভাৰসাম্য বজাই ৰাখিবৰ কাৰণে যিবিলাক নীতি থাকে, আমি সকলোৱে জানো চৰকাৰ কিছুমান নীতি নিৰ্ধাৰণ কৰে যে ইমান এইটো বিভাগত ইমানখিনি অৰ্থ বিনিয়োগ কৰা হ'ব, গতিকে সেই বস্তুখিনি সমষ্টিবাদী অৰ্থনীতি আলোচনা কৰে। তৃতীয়তে হৈছে ব্যষ্টিবাদী অৰ্থনীতিৰ ভিত্তি হ'ল দৰ কৌশল, যি দ্ৰব্যৰ চাহিদা আৰু যোগানৰ পাৰস্পৰিক ক্ৰিয়াৰ দ্বাৰা নিৰ্ণীত হয়। মানে কি কৈছে, যে ব্যষ্টিবাদী অৰ্থনীতিৰ ভিত্তি হ'ল দৰ কৌশল, দাম দৰটো হ'ব। ব্যষ্টিবাদী অৰ্থনীতি কি কৰে, দৰ বা দ্ৰব্যৰ চাহিদা, যে এটা এজন ব্যৱসায়ীয়ে এটা ব্যৱসায় কৰিছে, তেওঁ বস্তুটো দৰ নিৰ্ধাৰণ কৰিব, কিমান দাম হ'ব বস্তুটোৰ, বা এটা চোলাৰ কিমান দাম হ'ব, বা এক কিলো আলুৰ কিমান দাম হ'ব, বা সেই চোলাটোৰ বজাৰত চাহিদা কিমান, বা সেই তোমাৰ উপভোক্তাজনে বিচৰা বস্তুটোৰ যোগান কেনেধৰণে হৈছে, যোগান হৈছে নে, আজি যদি এখন গামোচাৰ অসমত যেনিবা গামোচাৰ মূল্য বেছি, গতিকে সেই গামোচাৰ যোগান কিমান ধৰণে হৈছে, গামোচাখনৰ দাম কিমান হ'ব, বা কাষ্টমাৰে বা উপভোক্তাই গামোচাখন কেনেধৰণৰ গামোচা বিচাৰিছে, এই গোটেই বস্তুখিনি ব্যক্তিবাদী অৰ্থনীতিত আলোচনা কৰা হয়। আনহাতে সমষ্টিবাদী অৰ্থনীতিৰ ভিত্তি হ'ল সামগ্ৰিক চাহিদা আৰু সামগ্ৰিক যোগানৰ দ্বাৰা নিৰ্ণীত জাতীয় আয়, জাতীয় উৎপাদন, পূৰ্ণ নিয়োগ, মূল্যস্তৰ আদি। তাৰমানে এখন ৰাষ্ট্ৰই কিছুমান বস্তুৰ কি কৰে, গোটেই সামূহিক চাহিদা, সামগ্ৰিক চাহিদা, যে এখন দেশত কি কি বস্তুৰ চাহিদা বেছি আছে আৰু সেই বস্তুটোৰ দাম কিমান হ'ব, সেই বস্তুটোৰ উৎপাদন কেনেকৈ হ'ব, গোটেই বস্তুখিনি আলোচনা কৰে। তাৰপিছত চতুৰ্থতে হৈছে ব্যষ্টিবাদী অৰ্থনীতিত কোনো এটা অৰ্থনৈতিক চলকৰ কোনো এক নিৰ্দিষ্ট সময়ৰ ভাৰসাম্যতা বিচাৰ কৰা হয়।
মানে কি কৈছে যে অর্থনৈতিক চলক কোনে নির্দিষ্ট সময়ৰ বস্তুটো মানে সদায় ব্যক্তিবাদী অর্থনৈতিক কি কৰে এজন ব্যৱসায়ী কি কৰে তেওঁ এটা নির্দিষ্ট সময়ৰ লগত ভাৰসাম্য যে নির্দিষ্ট সময়ত কি হয় গ্ৰাহকৰ কিছুমান বস্তুৰ প্ৰতি চাহিদা কেনেকুৱা থাকে নির্দিষ্ট সময়ৰ যে এই বস্তুটোৰ এই চোলাটোৰ বা এই গাড়ীখনৰ কি হয় বজাৰত মূল্য এটা সময়ৰ কাৰণেহে থাকে বা চাহিদাটো কাষ্টমাৰে বা উপভোক্তা এটা সময়ৰ কাৰণেহে বিচাৰে গতিকে সেই বস্তুটোৱে ভাৰসাম্য বিচাৰ কৰে মানে ব্যক্তিবাদী অৰ্থনীতিয়ে সেইটো বস্তু চিন্তা চৰ্চা কৰে কিন্তু সমষ্টিবাদী অৰ্থনীতিত এটা চলকৰ দীৰ্ঘকালীন ভাৰসাম্যতাৰ কথা আলোচনা কৰা হয় মানে সেইটো বস্তু দীঘলীয়া অলপ মানে আজি এজন ব্যৱসায়ীয়ে এখন গাড়ী তেওঁ যদি গাড়ী ব্যৱসায় কৰিছে গাড়ীখনৰ কিমান সময়লৈকে তেওঁ কি হ'ব বজাৰত উপভোক্তাৰ চাহিদা কিমান সেই গাড়ীখনৰ মূল্য কিমান হ'ব বা এটা চোলা বিকিছে সেই চোলাটোৰ মূল্য কিমান হ'ব সেইটো ব্যক্তিবাদী অৰ্থনীতি ডিচাইড কৰিব কিন্তু সমষ্টিবাদী অৰ্থনীতি দীঘলীয়া হয় মানে সেইটো পাৰ্টিকুলাৰ বস্তু বা নিৰ্দিষ্ট বস্তুটো বুলি নহয় এখন সমষ্টি বা এখন দেশে নিৰ্ধাৰণ কৰিব যে সেই অৰ্থনীতিত কি হ'ব তাৰ বিতৰণবোৰ কেনেকুৱা হ'ব যোগান কেনেকুৱা হ'ব এটা বস্তুৰ কিমান সময়ৰ সেই বস্তুটোৰ চাহিদা আছে কাষ্টমাৰৰ মাজত সেইখিনি গতিকে আশা কৰোঁ তোমালোকে কুৱেশ্যনৰ যিটো আনচাৰ সেইটো বুজি পাইছা যদি কিবা তোমালোকে বুজাত অসুবিধা হৈছে যিকোনো এটা ইয়াৰ পইণ্টছ ট'টেল ইয়াত চাৰিটা পইণ্টছ আছে গতিকে তুমি পাৰ তোমালোকে পাৰ্চনেলি সুধি ল'বা আৰু ব্যষ্টিবাদী অৰ্থনীতি আৰু সমষ্টিবাদী অৰ্থনীতিৰ পাৰ্থক্য এনেধৰণৰ থেংক ইউ